টেম্পুত তুলি মৰিয়নি ৰেল ষ্টেচনৰ পাছফালে এৰি থৈ যোৱাৰ অভিযোগ চিকিৎসালয় কৰ্তৃপক্ষৰ বিৰুদ্ধে পুনৰবাৰ জনাইছো যে যোৰহাট চিকিৎসা মহাবিদ্যালয়ৰ ওপৰত এক অভিযোগ উত্থাপন হৈছে চিকিৎসা মহাবিদ্যালয়ৰ কৰ্তৃপক্ষই অভিভাৱক নোহোৱাৰ বাবেই দুজনকৈ দুৰ্ঘটনাগ্ৰস্ত ব্যক্তিক মৰিয়নি ৰেল ষ্টেশ্যনৰ পিছফালে টেম্পুত তুলি নিশা পেলাই থৈ আহিছে আৰু যোৰহাটৰ চিকিৎসা মহাবিদ্যালয়ৰ এই অমানৱীয় কাণ্ডৰ বাবেই তিল তিলকৈ মৃত্যুৰ সৈতে যুঁজিছে এতিয়া জানিব পৰা মতে কিছুদিন পূৰ্বে যোৰহাটৰ নাওবৈছা গাঁৱৰ কমল দত্ত নামৰ ব্যক্তিজন এখন হোটেলত ৰং কৰি থকা সময়ত ওখ স্থানৰ পৰা পৰি ভৰি ভঙাৰ বাবে কেইবাদিন ধৰি যোৰহাট চিকিৎসা মহাবিদ্যালয়ত চিকিৎসাধীন যোৰহাট চিকিৎসা মহাবিদ্যালয় কৰ্তৃপক্ষই কিছুদিন পূৰ্বে নিকা টেম্পুত তুলি টেম্পু চালকৰ জৰিয়তে মৰিয়নি ৰেল ষ্টেশ্যনৰ পাছফালে পেলাই থৈ যোৱাৰ অভিযোগ ব্যক্তি দুজনৰ বহুদিন ধৰি একে ঠাইতে পৰি থকাৰ বাবে স্বজন নথকা ৰোগীসকলৰ ব্যৱস্থা এনেদৰে তিল তিলকৈ মৃত্যুৰ সৈতে যুঁজিব বা মৃত্যুৰ ক্ষণ গনিবলৈ এৰি দিয়া হয় তেনে অভিভাৱকহীন ৰোগীসকলক এই মুহূৰ্তত জনাইছো যে যোৰহাট যি চিকিৎসা মহাবিদ্যালয় যি অমানৱীয় কাণ্ড কৰিছে সেয়া সঁচাকৈ গৰিহণা যোগ্য আচলতে চিকিৎসা মহাবিদ্যালয় কৰ্তৃপক্ষই দুজনকৈ ৰোগীক দুজনকৈ ৰোগীয়ে ব্যক্তিক মৰিয়নিৰ ৰেল ষ্টেশ্যনৰ পিছফালে মৃত্যুৰ সৈতে যুঁজিবলৈ এৰি থৈ আহিছে মৰিয়নিৰ পৰা আমাৰ সাংবাদিক দেৱ বিকাশ দত্তই এক প্ৰতিবেদন যুগুত কৰিছে চাওঁ আহক দেৱ বিকাশ দত্তৰ প্ৰতিবেদন পেইণ্টৰ কাম কৰিছিলে আপুনি কাৰ দোকানত কাম কৰি চাংমাই হাল তাৰপৰা পৰিলে নে কি পৰি আপুনি হস্পিটেলত কোনে ভৰ্তি কৰিছিলে চাংমাই কৰিছিলে

वो एक्सीडेंट होने से पहले आप कहाँ पे था? एक्सीडेंट होने से एक्सीडेंट मारा तो आमदलिया सारे और यहाँ पे कोई नहीं है? मैं यहाँ चला नहीं कोई भाई बहन कोई रिश्तेदार यहाँ पे? आ किसी का फोन नंबर नहीं है क्या? वहाँ पे किसने बैठा है ऑटो में? डॉक्टर साहब बैठा है यहाँ। बैठा নাজানো এইটো এটা অতি অমানৱীয় কাৰ্য সংঘটিত কৰিলে মানে যোনে নকৰিলে লাগিলে আমি মানে যিটো আমি অভিযোগ পাই আছো যে মানে চিকিৎসা মহাবিদ্যালয়ৰ পৰা আনিছে বুলি কোৱা হৈছে বা অ'টত অনা বুলি কোৱা হৈছে আমি এইখিনি ইমানখিনিলৈ আমি গম পাইছোঁ অভিযোগ পাইছোঁ তেওঁলোকৰ পৰাই কিন্তু কথাটো হ'ল যে মানে দুজন ব্যক্তি দুৰ্ঘটনাপ্ৰাপ্ত হৈ পেলাই পৰি আছিল যোৰহাট চিকিৎসা মহাবিদ্যালয়ত তেওঁলোক দুখন ভৰিতা দুজনৰ প্লাষ্টাৰ কৰি থোৱা আছে তেওঁলোকৰ প্লা এতিয়াও চিকিৎসা সম্পূৰ্ণ হোৱা নাই কিন্তু তেওঁলোকৰ পৰিয়াল হয়তো তেওঁলোকৰ বিচ্ছিন্ন হৈ আছে যোৰহাটৰ যিখন চিকিৎসালয় হওক লাগিলে চৰকাৰী হওক বেচৰকাৰী হওক আমি সেইটো কথাও আমি ক'বলৈ যোৱা নাই কিন্তু তেওঁলোকৰ অন্তত তেওঁলোকে এই ব্যক্তিযুগৰাকীক চিকিৎসালয়ৰ পৰা ৰিলিজ নকৰি পেলাই তেওঁলোকক মানে সম্পূৰ্ণ সুস্থ কৰি পঠিয়াব পাৰিলে পৰা হ'ব পৰা হ'লে বেছি ভাল ভাল আছিল কাৰণ এই যে এওঁলোক এতিয়া আজি প্ৰায় পোন্ধৰ দিনমান হ'ল বুলি কৈছে তেওঁলোকৰ মতে এই পোন্ধৰ দিনমান যদি তেওঁলোকে পৰিয়ে আছে তেওঁলোকে তেওঁলোকৰ চিকিৎসা কেনেকৈ কি ধৰণৰ চিকিৎসা হ'ব তেতিয়া চিন্তা কৰি চাওক যিহেতু এটা কথা আমি অতি মানে দৃঢ়তাৰে ক'ব বিচাৰিছোঁ যে এই ধৰণে অভিভাৱকহীন যিসকল ৰোগী থাকে এই ৰোগীসকল সদায় হাৰাশাস্তি ভুগিব লগা হয় বিভিন্ন চিকিৎসালয়ৰ ক্ষেত্ৰত সেইকাৰণে চৰকাৰে যিহেতু স্বাস্থ্য বিভাগে যিহেতু স্বাস্থ্য হেৰিৰ কাৰণে এইটো কয় ৰোগীৰ কাৰণে বৃহৎ বৃহৎ মানে পুঁজি আৱণ্টন কৰি আছে বা খৰচ কৰি আছে তাৰপিছতো কিন্তু এই ধৰণৰ ৰোগী কিন্তু মানে আপোনাৰ মানে ৰাস্তাত পৰি থাকিব লগা হৈছে বা অন্য ষ্টেচনৰ পিছফালে কৰি থাকিব লগা হৈছে সেইকাৰণে অসমৰ মাননীয় মুখ্যমন্ত্ৰী তথা স্বাস্থ্যমন্ত্ৰী মহোদয়ক আমি অনুৰোধ জনাইছোঁ যে প্ৰতিটো জিলা সদৰ প্ৰতিখন জিলা চিকিৎসালয় প্ৰতিখন মেডিকেল কলেজত এটা এটা অন্তত ইউনিট তেওঁলোকে গঠন কৰি থওক যাতে মানে এই ধৰণৰ অভিভাৱকবিহীন যিসকল ৰোগী থাকে বা দুৰ্ঘটনাত সংঘটিত হোৱা ব্যক্তিয়ে হওক বা অন্য মানে গুৰুতৰভাৱে হেৰি ৰোগীয়ে হওক যে তেওঁলোকে যাতে উপযুক্ত চিকিৎসাৰ সুস্থ হৈ পেলাই আকৌ পুনৰ মানৱ সমাজলৈ যাতে তেওঁলোকে বুজি যাব পাৰে তাৰ ব্যৱস্থা কৰক আৰু আমি জিলা প্ৰশাসন তথা চিকিৎসা প্ৰশাসনক আমি অনুৰোধ জনাইছোঁ যে এই ৰোগী দুগৰাকীক এই ব্যক্তি দুগৰাকীৰ উপযুক্ত চিকিৎসা আপোনালোকে প্ৰদান কৰক যাতে তেওঁলোকে সুস্থ হৈ ঘৰৰ পৰিয়ালৰ লগত লগ কৰিব পাৰে আৰু এটা কথা এজন ব্যক্তি যোৰহাটৰ একেবাৰে ওচৰৰ নাওবৈছা গাঁৱৰ বুলি কৈ আছে তেখেতে ধন দপ্তৰ বুলি কৈছে এই তেখেতক অন্ততঃ যিখন চিকিৎসালয় এটা আছিল তেওঁলোকৰ এই এটা মানে যোগাযোগ ব্যৱস্থা কৰিব পাৰিলেহেঁতেন প্ৰশাসনৰ স্থানীয় প্ৰশাসন হওক বা আৰক্ষী প্ৰশাসনে হওক ওচৰৰ ওচৰে পাঁজৰে আৰক্ষী বিষয়া থানাত যদি যোগাযোগ কৰি সেই গাঁওখনত থকা এই ব্যক্তিগৰাকী পৰিয়ালক হয়তো যোগাযোগ কৰি এই তেখেতক চমজাই দিব পাৰিলেহেঁতেন তাকে কিন্তু তাকে নকৰি তেওঁলোকে আনি পেলাই মৈনিৰ ষ্টেচনত আনি প্ৰায় থৈ গৈছে এইটো অতি মানে মোমাণ্টিক আৰু মানে অতি মানে গৰিহণাযোগ্য আৰু তাতে আমি অনুৰোধ জনাইছোঁ যাতে এই ব্যক্তিযুগৰাকী যিসকলে আজি এই বাতৰিটো আমাৰ সম্প্ৰচাৰ হৈ আছে বাতৰিটো চাই আছে তেখেতসকলে অন্ততঃ এই ব্যক্তিযুগৰাকী সহায়কাৰণ আগবাঢ়ি আহক কৰিলে তেওঁলোকৰ ভৰি ভাঙিলে তেওঁলোকক ওৱান জিৰ' এইটেৰে যোৰহাট মেডিকেল কলেজলৈ লৈ যোৱা হ'ল যোৰহাট মেডিকেল কলেজত লৈ যোৱা হ'ল লৈ যোৱাৰ পাছত তেওঁলোকক চিকিৎসা কৰিলে এসপ্তাহ দিন বোলে চিকিৎসা কৰিছে এসপ্তাহ দিন চিকিৎসা কৰাৰ পাছত তেওঁলোকক টেম্পুৰে মৰি আনিলে পঠাই দিয়া হ'ল এতিয়া আমাৰ প্ৰশ্নটো হ'ল এজন চিকিৎসকে হ'ল এজন চিকিৎসকে যেতিয়ালৈকে এটা চিকিৎসা সম্পূৰ্ণ নহয় তেওঁক তেওঁ তাতে থ'ব লাগে আৰু থৈ তেওঁলোকক সম্পূৰ্ণ চিকিৎসা কৰিব লাগে চিকিৎসা কৰাৰ পিছত তেওঁলোকক পঠিয়াব লাগে অভিভাৱক নাই বুলিয়েই আজি যোৰহাট চিকিৎসা মহাবিদ্যালয় যে দুজন অভিভাৱক নথকা বুলিয়ে তেওঁলোকক এনেকৈ কৰি টেম্প যে দুজন অভিভাৱক নথকা বুলিয়ে তেওঁলোকক এনেকৈ কৰি টেম্পুৰে উঠাই মৰিয়ানী জংশ্যনৰ পিছফালে এৰি থৈ যাব আৰু প্ৰমাণ তাৰ দুখন কম্বলেই প্ৰমাণ তেওঁলোকে সত্য কৈছে নে অসত্য কৈছে দুখন কম্বল মেডিকেল কলেজৰ কম্বল আৰু মেডিকেল কলেজৰ পৰা দি থোৱা কম্বল তেওঁলোকে কোৱাৰ মতে যে মেডিকেল কলেজৰ চিকিৎসকে তেওঁলোকক উঠাই দিছে টেম্পুত উঠাই দিয়াৰ পাছত তেওঁলোকক এই ব্লেংকেট দুখন দি পিনে তেওঁলোকক ইয়ালৈ পঠিয়াই দিয়া হৈছে সম্ভৱতঃ সেই দিনটোত তেওঁলোকক অটো চালকজনক কৈছে যে মৰিয়নিত ক'ৰবাত কোনো এখন ঠাইত পেলাই থৈ থৈ দিবলৈ সেইকাৰণে তেওঁলোকে ইয়াত চিকিৎসা মহাবিদ্যালয়ৰ পৰা আনি পিনে ইয়াত থৈ গৈছে এতিয়া আমাৰ কথাটো হ'ল যে তেওঁলোকে আৰক্ষীক খবৰ দিব লাগিছিলে যদি কোনো অভিভাৱক নথকাকে তেওঁলোকক পায় অঁ আৰক্ষীক খবৰ দিয়াৰ পিছত আৰক্ষীয়ে তাৰ ব্যৱস্থা গ্ৰহণ কৰিলেহেঁতেন এইটো কিন্তু ধিকাৰ দিয়াৰ কথা আৰু চিকিৎসক এজনক যিহেতু ৰাইজে ভগৱান বুলি ভাবে এই সেইকাৰণে তেওঁলোকে এনেধৰণৰ কাৰ্যসূচী কৰিব